Good morning everyone. মই সঞ্জয়। So আজি মই এটা আপোনালোকৰ নতুন প্লেচ দেখাবৰ কাৰণে গৈ আছোঁ গোৱা। প্লেচডোখৰত মই আজিলৈকে যোৱা নাই বৰ্তমান ঠাইডোখৰলৈ। তো ঠাইডোখৰ নামটো মই ইমান ভালকৈ নাজানো আৰু মোৰ লগৰ এজন আহিব মোৰ ঘৰলৈ আহিছে ৰখি আছে আৰু আমি গৈ মেলি খালি আটাইখিনি লগ মিলি অল অভাৰ চাৰ্চত লগ হ'ম তাত আমি অলপ ডিছকাছ কৰিম ক'ত যাব লাগে কি কৰিব লাগে তাৰপিছত আপোনালোকক দেখা আছোঁ যে ক'ত গৈ আছোঁ আৰু চাই থাকক মোৰ ভিডিঅ'টো আৰু ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব এইবিলাক পাৰিলে শ্বেয়াৰ কৰি দিব লগতে ফাইনেলি মোৰ লগৰজন আহিলে লৈ যাবৰ কাৰণে ত' আমি এতিয়া গৈ আছোঁ ওলোৱা যাম ইয়াৰ নাম হ'ল প্ৰবীণ ত' চাই থাকক ভিডিঅ'টো অলপ পালোহি আৰু দুজন লগৰ আহিব আছে আমাৰ লগত যাবলৈ আৰু আমি চবেই একেলগে মিলি কৰি যাম ইয়াৰ পৰা এই চব ইয়াত মই এতিয়া অলগত আছোঁ এইটো হৈছে অলগোৱা চাৰ্চ এই দুটা অলগোৱা চাৰ্চ হয় মই আজি ইয়াত নাযাওঁ আৰু এইফালে তাত আজি নোসোমাওঁ তো পিছত যেতিয়া টাইম পাম আকৌ আহিম ভালকৈ দেখাবলৈ ভিতৰখন তো এতিয়া মানুহ এতিয়া বহুত ভিৰ হয় ছানডে দিন আজি ছানডে হয় ন ছানডে দিনটো বহুত ভিৰ হয় তো আপোনালোকক অকণ দেখাই আছোঁ এইটো চব অলগোৱা চাৰ্চ 400 বছৰ পুৰণা বুলি কয় ইয়াত এটা মামী আছে এইটো 400 বছৰ পুৰণাই হয় হাতখন মানে ৰাইট লেফ্ট ছাইডৰ হাতখন অকণমান নাই বাকী গোটেই বডিটো ইয়াতে আছে এয়াৰ লগৰ হয় এয়া লগৰ মোৰ এই আমাৰ আটাইকেইজন লগৰ আহি গ'ল এয়া প্ৰবীণ और रौनक सो हम ये जब रेडी हम लोग किधर जाएंगे अभी इधर दीवार आइलैंड ओके अभी फेरी से हम लोग को जाना पड़ेगा तो आज अलग ब्लॉग तो हिंदी और अসমীয়া হ'ব सो আপোনালোকে চাই থাকক আমি Remember that I told you I found my way back home ফ্ৰেডি দিছোঁ ফ্ৰেডি দি পাৰ হৈ যাব লাগিব 세상을 뒤집어 찾으려 해 오직 너로 연결된 이야기를 No, I won't never leave as long as you're there আমি এপাৰে পালোহি এতিয়া জাষ্ট ইয়াৰ পৰা আমি আৰু আগলৈ যাম আৰু চাই থাকক ভিডিঅ'বিলাক মই ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াত Never let you go. Remember when I told you no matter where I go, I'll never leave your side. You will never be alone. Diploma the search ase. Search to size sab wise ani. First jad. Search to iman dangor নহয় বাৰু.
তথাপিও এনেই আৰু আপোনালোকে আহি চাই যাব পাৰে কিছুমান। Never let you go. Couldn't run away if I tried. 'Cause even when I'm all alone, you got a hold of my mind. চাৰ্জটো ইমান ডাঙৰ নহয় কাৰণ আমি তাত আৰু বেছি টাইম নৰখিলোঁ আৰু কৰোণাৰ কাৰণেতো এনেওতো মানে কি চাৰ্জ বন্ধ থাকে ন, চ' সেইকাৰণে আমি সোমাব নাপালোঁ বাৰু, আমি সেইকাৰণে গুচি আহিলোঁ যিমান পাৰোঁ জল্দি। It doesn't matter how far, 'cause your love is all that I know. Baby, you just stay where you are, and you know I won't be too long. Hold on. ডিভা আইলেণ্ডৰ পৰা ওলোৱাৰ পিছত আৰু আমি আকৌ ডিচাইড কৰিলোঁ যে আমাৰ ওচৰত অকণমান টাইম আছে, গতিকে আমি অকণমান হালকা পাৰত যাম আৰু অলপ ঠাণ্ডা ঠাণ্ডা হাৱা খাই আহিম। চ' আমি সেইকাৰণে বামবলিম ঠাইডোখৰলৈ গ'লোঁ। তাত ওচৰতে বামবলিম ঠাইডোখৰ ওচৰত মানে বহুত সৰু সৰু মানে বিচ আছে, তাতে প্ৰাইভেট বিচবিলাকৰ মাজত তাতে গ'লোঁ। তাত মানে বেছিভাগ লোকেলিটিবিলাকহে আহে। চ' আমি তাত আহি গ'লোঁ। চ' অকণমান টাইম তাত থাকি মেলি আৰু যামগৈ বুলি চবেই ডিচাইড কৰিলোঁ। চ' আমি এবছৰ পাছত লগ কৰিছোঁ গোটেইসকল যে সেইকাৰণে। 시간 위에서 선명히 너는 떠올라 길 잃은 맘속에 널 가둔 실사라 그만 멈춘 시간 속 잠든 너를 찾아 Remember when I told you no matter where I go I'll never leave your side You will never be alone Even when we go through changes Even when we're old Remember that I told you I'll find my way back home তো মই এতিয়া আছোঁ বামবলিম বিচত আৰু তাৰপৰা ডিভা আইলেণ্ডৰ পৰা আহিলোঁ। তাত একো নাই, অকল মানে জাষ্ট তাত অকল এনেই ঘূৰিব গৈছিলোঁ আমি। তাত অকল আমি চাৰ্জটা আছে, চাৰ্জটো চাই এতিয়া ইয়াত আহিলোঁ। বহুত ৰ'দ, বহুত গৰম। ভাল লাগিলে আপোনালোকে ভিডিঅ' চাই লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব আৰু তো ইমানতে মোৰ ভিডিঅ'টো সামৰিছোঁ। আপোনালোকে চাওক অলপমান বামবলিম বিচ। তাত মানে লোকেলিটিখিনি বেছিকৈ আহে আৰু বেলেগ ইমান নাহে আৰু টুৰিষ্টবিলাক নাহে। চ' লোকেলবিলাকে গম পাই আছে আৰু চাই থাকক। চ' মোৰ ইমান মানে কেমেৰাৰ আগত কথা কৈ ইমান অভ্যাস নাই আৰু লাজ লাগে ন তাৰ পৰা। ইয়াত আহি অলপকৈ ওলাইছোঁ আৰু চ' ভাল লাগিলেও বেয়া লাগিলেও আপোনালোকে ছাপোৰ্ট কৰিব আৰু আপোনালোকক এনেকৈ দেখাই যাম আৰু ভিডিঅ'বিলাক। চ' মই ভিডিঅ'টো ইমানতে সামৰিলোঁ। চ' আপোনালোকে যদি বেয়া হ'লেও ভাল হ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটো, তেতিয়া মই আৰু বেলেগ বেলেগ ঠাই দেখাব পাৰিম আপোনালোকক। এই ভিডিঅ'টো সামৰিছোঁ মোৰ ফালৰ